সাগরের পানিভাগ নীলা দেখার কারণ সেইটো নহয়, রহস্যটো আকাশত নাই, রহস্যটো আছে পানি আর পোহরতে। ওয়েলকাম ব্যাক টু বিজ্ঞাজ্যোতি। এয়া কি আচরিত, জন্মৰপৰা পানীৰ সতে খেলা কৰিছো, পানীৰ কোনো ৰং নাই, পানীৰ কোনো আকাৰো নাই, কিন্তু সেই পানীয়ে গোট খাই সৃষ্টি হয় সাগৰ, কিন্তু সাগৰখন নীলা। ওপৰৰপৰা চালে ভৰা ব্ৰহ্মপুত্ৰখনৰ পানীও আপুনি নীলা দেখিব। আপুনি ভাবে নেকি যে নীলা সাগৰৰপৰা এনেকৈ আপুনি এগিলাচ পানী তুলি আনিব আৰু সেই পানীৰ ৰং আপুনি নীলা দেখিব? আপুনি ভাবিব পাৰে ভবাত কোনো বাধা নাই, কিন্তু পানীৰ কোনো ৰং নাই, পানীৰ কোনো আকাৰো নাই, অথচ এই গছৰ পাত সেউজীয়া, আমাৰ দেহৰ ভিতৰত থকা তেজৰ ৰং ৰঙা, মই পিন্ধি থকা এই কষ্টিউমটোৰ ৰঙো বগা, কিন্তু পানীৰ ৰং কি? বহুতে কয় আকাশখন নীলা, পানীয়ে আকৌ এখন দাপোনৰ নিচিনা কাম কৰে, গতিকে আমি সাগৰৰ পানীভাগ নীলা দেখোঁ। তেনেহ'লে সকলোবোৰ পানীয়ে আমি নীলা দেখিব লাগিছিল, এই গিলাচৰ পানীখিনিও আমি নীলা দেখিব লাগিছিল, ক'তা আমিতো নীলা দেখা নাই। ইফ ৱাটাৰ ইজ ক্লিয়াৰ, ৱাই ইজ দি অ'চেন ব্লু? পানী আর পোহরত নিশ্চয় কিবা একটা গোলমাল আছে, আর সেই গোলমালটকে সামরি আজের বিজ্ঞাজ্যোতি ভিডিও। সো মাই ডিয়ার ফ্রেন্ডস, ওয়াটস দি ভিডিও টিল এই বন্ধুবর। 1928 সনলৈকে সকলোৱে ভাবিছিল যে আকাশখন নীলা, পানীয়ে আকৌ এখন দাপোনৰ দৰে কাম কৰে, গতিকে সাগৰৰ পানীভাগো আমি নীলা দেখোঁ। কিন্তু এজন বিশেষ ব্যক্তিয়ে তেওঁৰ আৱিষ্কাৰৰ দ্বাৰা জনাই দিছিল যে সাগৰৰ পানীভাগ নীলা দেখাৰ কাৰণ সেইটো নহয়, ৰহস্যটো আকাশত নাই, ৰহস্যটো আছে পানী আৰু পোহৰতহে। সেইজন প্ৰভাতপ্ৰতিম পুৰুষ কোন হয় আপুনি জানেনে? তেওঁ হ'ল এজন ভাৰতীয় বিজ্ঞানী, ছাৰ চি ভি ৰমন। আৰু তেওঁ কৰা সেই আৱিষ্কাৰৰ বাবে ভাৰতবৰ্ষই বিশ্বৰ সৰ্বোচ্চ বঁটা, যাক আমি কওঁ নোবেল বঁটা, 1930 চনত বিজ্ঞানৰ বিষয়ত ভাৰতবৰ্ষই প্ৰথম নোবেল বঁটা পাবলৈ সক্ষম হৈছিল। আৰু তেওঁ সেই আৱিষ্কাৰ 1928 চনৰ 28 ফেব্ৰুৱাৰী তাৰিখে কৰিছিল, গতিকে 28 ফেব্ৰুৱাৰী তাৰিখে ভাৰতবৰ্ষই ৰাষ্ট্ৰীয় বিজ্ঞান দিৱস হিচাপে পালন কৰে। পোহৰ আৰু পানীৰ সেই বিশেষ আৱিষ্কাৰটোৱে সাগৰৰ পানীভাগ কিয় নীলা সেই কথাহে ক'লে আচলতে তেনে নহয়। সেই বিশেষ বৈজ্ঞানিক আৱিষ্কাৰ আৰু কৌশলটো আমাৰ দৈনন্দিন জীৱনত বিশেষ বিশেষ কামত প্ৰয়োগ কৰি থকা হয়। আপুনি খোৱা এই জুলীয়া খাদ্যবিলাকৰ গুণাগুণ বা মান নিৰ্ণয় কৰিব পৰা যায় সেই বিশেষ কৌশলটোৰ দ্বাৰা। আপুনি খোৱা এই জুলীয়া দৰৱ, এই দৰৱত কি কি পদাৰ্থ আছে বা বেলেগ ধৰণৰ পদাৰ্থ কিবা ইয়াত সোমাই আহিছে নেকি তাকো পৰীক্ষা কৰিব পৰা যায় সেই বিশেষ বৈজ্ঞানিক কৌশলটোৰ দ্বাৰা। ডায়মণ্ড, যাক আমি কওঁ হীৰা, হীৰাৰ বিশুদ্ধতা পৰীক্ষা কৰিব পৰা যায় সেই বিশেষ কৌশলটোৰ দ্বাৰা। ক'ৰবাত কেমিকেল এক্সপ্লোজিভ আছে নেকি, ৰাসায়নিক বোম ক'ৰবাত আছে নেকি তাকো সেই বিশেষ বৈজ্ঞানিক কৌশলটোৰ দ্বাৰা পৰীক্ষা কৰিব পৰা যায়। এতিয়া নিশ্চয় আপোনাৰ জানিবৰ মন গৈছে যে সেই বিশেষ বৈজ্ঞানিক আৱিষ্কাৰটোনো কি? বন্ধুবৰ, সেয়াই হ'ল ৰমন স্কেটাৰিং অফ লাইট, অৰ্থাৎ পোহৰৰ এক পৰিঘটনা, যাক আমি কওঁ স্কেটাৰিং অফ লাইট, অসমীয়াত তাক আপুনি ক'ব পাৰে পোহৰৰ বিক্ষেপণ। পোহৰৰ সেই পৰিঘটনাটো প্ৰথম তেওঁ আৱিষ্কাৰ কৰিছিল কাৰণে তেওঁৰ নামেৰে জনা যায় আৰু তাকে আমি কওঁ ৰমন স্কেটাৰিং অফ লাইট। ৰমন স্কেটাৰিং অফ লাইট কি হয় সৰল ভাষাৰে যদি আপুনি বুজিব খোজে, তাৰ আগতে আপুনি জানিব লাগিব যে এই গছৰ পাতখিলা আমি কিয় সেউজীয়া দেখোঁ আৰু আকাশখন আমি কিয় নীলা দেখোঁ। এই গোটেই খেলখন হয় পোহৰৰ বাবে। পৃথিৱীৰ পোহৰৰ উৎস হ'ল সূৰ্যটো। সূৰ্যৰ বগা পোহৰত 7টা ৰং সোমাই থাকে আৰু গতিকে আমি কেতিয়াবা কেতিয়াবা 7 ৰঙী ৰামধেনু দেখোঁ। সূৰ্যৰ বগা পোহৰ যেতিয়া এই গছৰ পাতখিলাত পৰে, এই গছৰ পাতখিলাত থকা ক্লৰফিলে বাকী আটাইকেইটা ৰং শোষণ কৰি মাত্ৰ সেউজীয়া ৰংটো প্ৰতিফলিত কৰি আমাৰ চকুলৈ পেলাই দিয়ে, গতিকে আমি এই গছৰ পাতখিলাত সেউজীয়া দেখোঁ। আচল কামটো কৰে ক্লৰফিলে। আকাশত আছে বায়ুৰ অনুপৰমাণু। বায়ুৰ সেই অনুপৰমাণুবোৰে সূৰ্যৰ বগা পোহৰৰ নীলা অংশটো অতি সহজ আৰু ক্ষিপ্ৰতাৰে বিক্ষেপণ কৰি আমাৰ চকুলৈ পঠিয়াই দিয়ে, গতিকে আমি আকাশখন নীলা দেখোঁ। যদি আকাশত বায়ুৰ অনুপৰমাণু নাথাকিলহেঁতেন তেতিয়াহ'লে আমি আকাশখন কেতিয়াও নীলা নেদেখোঁ, বৰঞ্চ আমি কলাহে দেখিলোহেঁতেন। আৰু এই পৰিঘটনাটো প্ৰথম আৱিষ্কাৰ কৰিছিল লৰ্ড ৰেইলিয়ে, গতিকে আকাশখন কিয় নীলা হয় সেই ঘটনাটো কোৱা হয় ৰেইলি স্কেটাৰিং অফ লাইট বাই এয়াৰ মলিকুল। সাগৰ পৃষ্ঠত যেতিয়া বগা পোহৰ পৰেহি তেতিয়া পানীৰ অনুপৰমাণুবোৰে বগা পোহৰৰ বাকী ৰংবোৰ শোষণ কৰি নীলা ৰংটো অতি সহজ আৰু ক্ষিপ্ৰতাৰে বিক্ষেপণ কৰি আমাৰ চকুলৈ পঠিয়াই দিয়ে, গতিকে আমি সাগৰৰ পানীভাগ নীলা দেখোঁ। এতিয়াওতো আপুনি ভাবিছে যে এই পানীখিনিও আমি নীলা দেখিব লাগিছিল, এই গিলাচৰ পানীৰ অনুপৰমাণুবিলাকে সেই নীলা ৰংটো বিক্ষেপণ কৰা নাই নেকি? দৰাচলতে এই পানীৰ অনুপৰমাণুৱে সেই নীলা ৰংটো বিক্ষেপণ কৰিছে, কিন্তু খুব কম পৰিমাণে কৰিছে, সেই পৰিমাণটো আমাৰ চকুৱে ইয়াক ধৰিব পৰা নাই বা মনিব পৰা নাই। কিন্তু এখন সাগৰৰ গভীৰতা বহুত, বহু পানীৰ অনুপৰমাণুৱে একেলগতে সেই নীলা ৰংটো বিক্ষেপণ কৰাৰ কাৰণে আমি সাগৰৰ পানীভাগ নীলা দেখোঁ। পানীত নীলা ৰংটো বিক্ষেপণ হ'লেই নহ'ব, পানীৰ আচলতে গভীৰতাও লাগিব, গতিকে পানীৰ ৰং নাই যদিও সাগৰৰ পানীভাগ নীলা হোৱাৰ কাৰণ হ'ল পানীৰ অনুপৰমাণু আৰু পোহৰৰ গোলমাল, আৰু সেই গোলমালটোকে আমি সহজতে ক'ব পাৰোঁ ৰমন স্কেটাৰিং অফ লাইট। উইথ দিছ মাই ডিয়াৰ ফ্ৰেণ্ডছ, ইউ নেক্সট।